हेलो गाइज वेलकम बैक टू माय चैनल लुक मी डस्टिना की खबर आपनलोकर निश्चय ভালে আছে আর ময়ো ভালে আছো এয়া আজি ক্লাস 10 অর বেটি প্রথম দিন স্কুলত থবলে যাও আর এডমিশন লবলে যাও ভালো লাগিছে আর চিন্তাও লাগিছে কারণ সোয়ালি ফাইনাল ইয়ার গটিকে মই চিন্তা নকৰো তাই পঢ়িবলে বুঝাই দিছো আর আপনালোক ক্লাস 10 অর কোনো অভিভাবকতো চিন্তা নকৰিব লৰাছৰি পঢ়াৰ বিষয়ে বুঝাই দিব তাহাতৰ দায়িত্ব তাহাতে নিজে লওক নহয় জানো গটিকে আমি কৈ থাকো আপনালোকে ভিডিওটো চাই থাকক बोलो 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 या तक स्कूल तो बोले गुरसु मथुरपुर हायर सेकेंडरी स्कूल ऊर पाई गलोह और अलग पाशते बेटीहतर स्कूल पाई जामहि एया स्कूल पावर हो गए और आपलक देखा गाड़ी भर्ती हो प्री नार्सारी स्टूडेंटो क्लास हम कारण आज फर्स्ट डे अफ द स्कूल और एया स्कूल पार हो गाड़ी बेक रोसूँ और बेटी नामी दौरी से और तीन बिल्डिंग क्षेत्र क्लास टेनर खि तक है गति के मोर बेटा तेरे दौरे एया एगी माके निजर लराटक लो ग निश्चय प्री नार्सारी स्टूडेंट हम और इनेक गार्जेन स्कूल फ्रंट रखी थके निजर ला छी क्लास हो जाए लाबा फार्ष्ट डे दिना पेरेन्ट कारण के लिए सो लाखी पेरेन्टर प्रयोजन होया সকলোখিনি মোৰ সিনাকি মানুহ আৰু পৰিয়ালৰ মানুহ কিছমান বৰিহকলৰ লৰাছালি আছে এওঁ বাই বাই দিছে আৰু এইদৰে স্কুলৰ ভিতৰলৈ মই আহিছোঁ এডমিশ্যন লোৱা হৈ গৈছে আৰু আজি কপিখিনি ল'ব লগা আছিলে গতিকে মই ইয়াত ৰৈছোঁ আৰু পৰিৱেশটো আপোনালোকক দেখাই আছোঁ এয়া পেৰেণ্টসকল কাষতে লৰাছালিখিনি ৰখি আছে পেৰেণ্টৰ কাষে কাষে আৰু এয়া মই অফিচত দেখুৱাইছোঁ সি আপোনালোকে দূৰৰ পৰা প্ৰিন্সিপাল মেমক দেখিছে আৰু কোনোবা পেৰেণ্টে কথা পাতি আছে হয়তো আৰু মই দেখুৱাইছোঁ এইফালে স্কুলৰ ভিতৰলৈ সোমাই যায় আগতে এই ৱাল যে দেখিছে এইখিনি বেটিহঁতে যদি এডমিশ্যন লৈছিলে তেতিয়া আছিলে দৰ্জু বেৰৰ ৰুম আৰু এতিয়া খুব সুন্দৰ হৈ গৈছে বহুত উন্নতি হৈ গ'ল স্কুলৰ আৰু এয়া বেটিৰ কপিখিনি মই লৈ আছোঁ টিচাৰজনৰ পৰা তেখেতে মোক কপিখিনি দিছে আৰু মই স্কুলৰে দিদিৰ হাতত বেটিৰ ইটো বিল্ডিঙলৈ পঠাই দিম আৰু মই আপোনালোকক দেখাই আছোঁ পৰিৱেশটো অলপ চলপ এয়া টিচাৰে ব্যস্ত হৈছে কপি বিচৰাত আৰু অন্যান্য পেৰেণ্টসকলেও আহি কপি বিচাৰিছে আৰু এডমিশ্যনো কিছুমানে লৈছে আৰু কিছুমানে বেল্ট বিচাৰিছে সেইদৰে পৰিৱেশটো মই অলপ আপোনালোকক দেখাই দিছোঁ এগৰাকী টিচাৰ হয় আৰু এয়া দিদিও আহি আছে আৰু মই কপিখিনি লৈ পেলাই বিচাৰি ফুৰিছোঁ বেটাৰ কপিখিনি যাতে হেল্ল' গাইজ তোনাজক স্কুলত থৈ আহিলোঁ আৰু আহি এয়া অকণমান এয়া বহিছোঁহি আৰু মূৰত তেল লোৱা আছে জেপ জেপিয়া হৈ আছে চুলিখিনি এতিয়া আজি ধুম ধুনীয়াকৈ আৰু আজি এটা ৰেচিপি দেখাম গা ধুই উঠি আহিলোঁ এতিয়া বেটিৰ এই হিমালয়ান ড্ৰাগৰ বেবী ক্ৰীমটো অকণমান মই লওঁ তাই গম নাপায় ল'লে চিঞৰ বাহৰ কৰিব কিন্তু এইটো লৈ পেলাই খুব ভাল লাগে গতিকে এয়া অলপমান লৈ লৈছোঁ খুব ভাল লাগিছে আজি
ৰজ্জাকো দিছে এতিয়া গা চা ধুই খুব ফ্ৰেছ লাগিছে আৰু এতিয়া মই যিটো বনাওঁ আপোনালোকক দেখাম আপোনালোকে গা চা ধুই উঠি হেণ্ড এণ্ড বডি লোচন হানে নে হানে বাৰু কিন্তু মুখততো হেণ্ড এণ্ড বডি লোচন কোনেও নেহানে কিন্তু মই হানো মোৰ খুব ভাল লাগে দিনত অকণমান বডি লোচন যদি সানো মোৰ মুখখন খুব টাইট হৈ থকা নিচিনা লাগে এই এই ডিঙিৰ এই পৰ্চনটোতো সানিব এই ধৰণে আৰু মোৰ এতিয়া এই গাল দুখনত অলপমান দাগ পৰিছে তাৰমানে আমাৰ ঘৰখনত কি হয় এই পকৰা ধৰক পাপৰ ফ্ৰাই এইবিলাক খুব বেছি খাই ভাল পায় চানা মানে ধৰক যিবিলাক ভজাবিলাক তেলত ভজা বস্তুবিলাক খুব খোৱা হয় সেইকাৰণে হয়তো মোৰ হৈ গৈছে নেকি মই অলপ বইল খাব লাগিব বইল খাবলৈ লৈছোঁ আৰু অকণমান ট্ৰিটমেণ্ট এটাও কৰিব লাগিব সেইকাৰণে জানো অলপ নাপাওঁ ডাগটো ঠাণ্ডা দিনত মোৰ বেছি হৈ যায় আৰু গৰম দিনত লাহে লাহে কমি আহে গতিকে আপোনালোকে যদি কোনোবাই জানে মোক টেষ্টটো দিবচোন মই বাৰু ডক্টৰৰ ওচৰলৈ গৈছিলোঁ হেমিঅ'পেথিক ডক্টৰৰ ওচৰলৈ গৈছোঁ তেখেতে কৈছে ঠিক আছে আপোনাৰ মই এইটো ট্ৰিটমেণ্ট এটা কৰিম লিভাৰৰ প্ৰব্লেম হ'ব পাৰে খুব জ্বলা পোৰাবিলাক খাবলৈ মনা কৰিছে তেন্তে আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ কি দেখাম আকৌ লগ পাই আছোঁ এয়া মই লৈছোঁ লোকেল চিকেন প্ৰায় 1 কেজি ওচৰত এইখিনি আৰু কি বনাওঁ আপোনালোকে চাই থাকক আৰু লগতে মই এতিয়া ল'ম টমেটো 3টামান খুব ধুনীয়া পকা টমেটো কাটি লৈছোঁ আৰু এয়া আদা নহৰু পিঁয়াজ আদা নহৰুখিনি বাটি লৈছোঁ আৰু এয়া গ্ৰীণ মটৰ অলপ পালোঁ এইখিনি মটৰ আৰু ফুলকবি অলপমান সৰু এডোখৰ মই কাটি লৈছোঁ আৰু অলপ ধনিয়া শাকো পালোঁ এয়া ফ্ৰাই পেনখন জ্বলাই মই এয়া তেল দিছোঁ বেছি তেল দিয়া নাই কম তেল দি বনাম পিঁয়াজ এয়া দি ফ্ৰাই কৰি আছোঁ অলপ পিঁয়াজখিনি ভাজ খাই যোৱাৰ পিছতে মই টমেটোখিনি তাত দি দিম এয়া টমেটোখিনি দি দিছোঁ দি মই টমেটোখিনিৰ লগত হালধি নিমখ দি এতিয়া অলপমান মিক্স কৰি ভাজি থাকিম এয়া মই লৰাই লৰাই যিমান পাৰোঁ মিক্স কৰি ফ্ৰাই কৰি এয়া ঢাকনখন মাৰি দিছোঁ অলপ সিজিব দিছোঁ প্ৰায় ঢাকনখন খুলি চাই আছোঁ আৰু এতিয়া অলপমান ৱাৰ্ম ৱাটাৰ ইয়াত দি দিছোঁ আৰু এতিয়া উতলিছে নহয় উতলাটো চাই মই অলপ দেৰি পিছত লৰাই ঢাকনাখন মাৰি দিম খুব ভালদৰে লৰাইছোঁ দেখিছোঁ আধা সিজা হৈ গৈছে আৰু এতিয়া গোটেইখিনি লৰাই চাই মই ঢাকনাখন মাৰি দিছোঁ আৰু লক্ষ্য কৰি আছোঁ উতলাটো এয়া উতল পূৰা আহি গৈছে আৰু মই ইয়াতে চিকেনখিনিত জিৰা অলপ হালধি অলপ জলকীয়া গুড়ি এনেকৈ দি পেলাই যিখিনি মছলা মই খাওঁ তাৰে অলপ অলপ দি লৰাম এয়া মই লৰাইছোঁ খুব ভালদৰে লৰাই ল'ব মই এয়া লৰাই আছোঁ এইদৰে লৰাই লৰাই সম্পূৰ্ণ কাৰীখন মিক্স কৰিছোঁ টমেটোখিনি আধা সিজা হৈ এয়া চিকেনৰ লগত মিলিছে আকৌ অলপ মই নিমখ দিছোঁ অলপ নিমখ দিছিলোঁ টমেটোখিনি সিজিবৰ কাৰণে আৰু এতিয়া চিকেনৰ লগত মিলি যাবৰ কাৰণে আৰু অলপ নিমখ দিলোঁ এইদৰে লৰাই লৰাই মই মিক্স কৰি আছোঁ আৰু আপোনালোকে ভিডিঅ'টো চাই আছে এয়া আকৌ ঢাকনা মাৰি আকৌ মই চাইছোঁ চিকেনটো কিমানখিনি সিজিছে এয়া সুন্দৰভাৱে উতলি আছে চিকেনটো টমেটোৰ লগত মিক্স হৈ গৈছে আৰু এতিয়া মই ওপৰত মটৰখিনি দি দিছোঁ মটৰ খাই মোৰ ছোৱালীজনীয়ে খুব ভাল পায় শেষলৈকে মই মটৰ আনিয়ে থাকোঁ এই কেঁচা মটৰটো খাই তাই খুবেই বেছি ভাল পায় কাৰণে মই টমেটো কাৰীত মটৰ দিওঁৱেই আৰু ফুলকবিও খুব ভাল পায় সেইকাৰণে অলপ ফুলকবিও দিছোঁ আৰু এয়া মটৰ দি মই মিক্স কৰি আছোঁ আৰু সুন্দৰভাৱে উতলি আছে লাহে লাহে অলপ পানী শুকাই আহিব ধৰিছে আৰু মই ঢাকনাখন খুলি চালোঁ এয়া প্ৰায় সিজি গৈছে প্ৰায় সিজি গৈছে আৰু লক্ষ্য কৰিছোঁ মই ঢাকনাখন খুলি খুলি আৰু এয়া সুন্দৰভাৱে উতলি আছে আকৌ মই চাইছোঁ সিজিছে নে নাই এয়া প্ৰায়ে হৈ আহিছে এতিয়া মই ধনিয়া শাক অলপ দি দিছোঁ আৰু ঢাকনাখন মাৰি দিম তেতিয়া ধনিয়া শাকৰ স্মেলটো খুব সুন্দৰভাৱে থাকি যায় আৰু এয়া সুন্দৰভাৱে হৈ আহিছে ধনিয়া শাকৰ স্মেলটো খুব ধুনীয়াকৈ আহিছে
যদি মোৰ আজিৰ ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিলে তেন্তে লাইক কৰিব, কমেণ্ট কৰিব, ফেমিলি আৰু ফ্ৰেণ্ডৰ মাজত শ্বেয়াৰ কৰিব, আৰু যদি কোনোবা নিউ ভিউৱাৰ্ছে মোৰ ভিডিঅ'টো চাই আছে তেন্তে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আকৌ এটা ইউনিক নতুন ভিডিঅ' লৈ তাজদিনা আহি আছে আপোনালোকৰ কাষত।